হ্যালো নমস্কার দোস্ত, ওয়েলকাম ব্যাক টু মাই চ্যানেল ইন্টেলিজেন্ট ইন্ডিয়া। আজি আমি হায়ার সেকেন্ডারি পাস করা স্টুডেন্টসকলের কারণে কিছু কথা পাতিম, বা মেট্রিক দিয়া স্টুডেন্টসকলেও মেট্রিক পাস করা স্টুডেন্টসকলেও ভিডিওটো চাব পাৰে, ইম্পর্টেন্ট তেওঁলোকৰ বাবেও। যিসকল মানে টপ কোয়ালিটির স্টুডেন্ট আছে বুলি কৈছো, মানে ধরক মাস্টার ডিগ্রি করব, পিএইচডি করব, প্রফেসর হব, এনেকুৱা লাইনৰ যিবিলাক স্টুডেন্ট আছে, তেওঁলোকৰ বাবে এই ভিডিওটো বাৰু নহয়। তেওঁলোকে চাব পাৰে, যেনেকৈ দুই এজনক ক'ব পাৰে কথাটো, কিন্তু বিশেষকৈ আমাৰ যিখিনি এভাৰেজ ষ্টুডেণ্ট আছে সেইসকলৰ কাৰণে ভিডিঅ'টো বেছি ইম্পৰ্টেণ্ট। আমাৰ বৰ্তমান আমাৰ বহুত ষ্টুডেণ্ট এনেকুৱা হৈছে, এতিয়া ধৰক আমাৰ এইচ এছ পাছ কৰি উঠিল, এতিয়া তাৰপিছত সকলোৱে কলেজত এডমিশ্যন ল'বলৈ এটা যোৱাৰ আহিছে, ফৰ্ম ফিল আপ আহিছে, কিবা অনলাইনে হৈছে বাৰু এইবাৰ, এইবাৰটো যেনেকৈ কৰোণাৰ কাৰণে বিশেষ সকলো কলেজে অনলাইন ছিষ্টেম কৰিছে, মানে কি হৈছে, সকলে ডিগ্ৰীত এডমিশ্যন ল'ব আৰু, ফৰ্ম ফিল আপ সকলে কৰিছে, প্ৰায় 95% কৰিছে বুলি ক'ব পাৰি, বা 97% কৰিছে বুলিয়ে ক'ব পাৰি, সকলে ফৰ্ম ফিল আপ কৰিছে ডিগ্ৰীত। কিন্তু মানে কেনেকুৱা হৈছে, কিছুমানে ভাবিছে মই কিবা কিবি এণ্ট্ৰেঞ্চ দিম, পালে যাম, নহ'লে আৰু ডিগ্ৰীটো কৰি থাকিম, এনেকুৱাকৈ ভাবি এডমিশ্যন লৈছে হয়তো। তাত মোৰ বিশেষ ক'ব লগা নাই, কিন্তু যদি আমি সকলোৱে ডিগ্ৰী কৰোঁ, মানে ধৰক আমাৰ যিটো আমাৰ বেচেলৰ ডিগ্ৰীৰ কথা কৈছোঁ মই ৰেগুলাৰ কোৰ্চত, যদি সকলোৱে আমি টিহু কলেজেই হওক বা বজালী কলেজ হওক, এনেকুৱা যিবিলাক কলেজ আছে সকলো এই সকলো কলেজত গৈ, এইবিলাক কলেজত গৈ যদি আমি ডিগ্ৰী কৰোঁ, বা যিকোনো অসমৰ কলেজ, এই কলেজবিলাকত গৈ যদি আমি ৰেগুলাৰ ডিগ্ৰী কৰোঁ, আমাৰ বাৰু কিমান পাৰ্চেণ্টৰ লাভ হ'ব আমাৰ যিখিনি এভাৰেজ ষ্টুডেণ্ট? কাৰণ আমি বহুতে ডিগ্ৰী কৰি উঠিম, তাৰপিছত কি কৰিম, একো মানে ওৱাদি নোপোৱা হৈ যাওঁ। তাৰ ফলত আমাৰ কি হয়, কিছুমানে ধৰক ডিগ্ৰী কৰি উঠি ঘৰৰ অৱস্থা ইমান ভাল নহয়, ছিকিউৰিটি গাৰ্ড কিবা কিবি এনেকুৱা ধৰণৰ সৰু সুৰা কামত আমি যাব লগা হয়, যাৰ ফলত 3 বছৰ তেওঁ এনেই লছ কৰে, লগতে সেই কামৰো তেওঁৰ সেই চাৰ্টিফিকেটৰ একো ভেলু নোহোৱা হৈ যায়। যদি ছিকিউৰিটি গাৰ্ড কিবা কিবি এনেকুৱা কৰিব লগা হয়, ড্ৰাইভাৰ কিবা কিবি এনেকুৱা কৰে, সেই একে ভেলুটো নোহোৱা হোৱাৰ দৰে হয়। কিন্তু এতিয়া কথাটো হ'ল, আমি মই কিন্তু এইটো কোৱা নাই মানে ডিগ্ৰীৰ ভেলু নাই, এইটো কোৱা নাই, ডিগ্ৰী কৰি উঠিও আমাৰ আজিকালি ডিগ্ৰী শিক্ষাৰ ভেলু যিমানে আপুনি উচ্চ শিক্ষিত হ'ব পাৰিব সিমানে ভেলু, কিন্তু মই প্ৰেক্টিকেল কিছুমান কথা ক'বলৈ ওলাইছোঁ। মানে ধৰক এতিয়া যদি আপুনি এইচ এছ কৰি আপুনি কিছুমান টেকনিকেল লাইনেই হওক, বা আপুনি আপোনাৰ স্কিলটো যদি আপোনাৰ ডেভেলপ কৰে, তেতিয়াহ'লে আপোনাৰ কেনেকুৱা ধৰণৰ লাভ হ'ব পাৰে তাৰ ওপৰত আজি অকণমান কৈ দিওঁ। আপুনি চাওক, আজিকালি দিনত আমাৰ ঘৰত সকলোৰে ঘৰত প্ৰায় পানীৰ ব্যৱস্থা থাকে, ৱাটাৰ ছাপ্লাই, ৱাটাৰ ছাপ্লাই মানে চৰকাৰী ৱাটাৰ ছাপ্লাইৰ কথা কোৱা নাই, আমাৰ ঘৰত যিটো টেংকি বহাই ৱাটাৰ ছাপ্লাই কৰে, কাৰেণ্টৰ আমাৰ সকলোৱে ঘৰত থাকেই, তাত ৱেৰিং চুৱেৰিং এইবিলাক থাকে, লগত বহুত ধৰণৰ এনেকুৱা আমাৰ আজিকালি বস্তু ওলাইছে, ৱাল পেইণ্টিং কিবা কিবি, বা পাম্প অপাৰেটৰ এইটো আমাৰ মটৰ চটৰ ভাল কৰা, বা আমি এইবিলাক সৰু সৰু কোৰ্চ আমি আই টিত কৰিব পাৰোঁ, বিভিন্ন ধৰণৰ আই টিত। যদি গভমেণ্ট আই টিত পাওঁ তেতিয়াতো ভালেই কথা, যদি নাপাওঁ তেতিয়াও আমি প্ৰাইভেট আই টি কিছুমান এনেকুৱা ভাল ভাল কোৰ্চ আমি কৰিব পাৰোঁ, যিবিলাক শ্বৰ্ট কোৰ্চ এবছৰীয়া হওক বা দুবছৰীয়া হওক, কিন্তু মানে আমাৰ বেনিফিট আহে। এতিয়া চাওক, আমাৰ অসমত যদি 100% ষ্টুডেণ্টে ডিগ্ৰী কৰে, 100 জন ল'ৰাই যদি ডিগ্ৰী কৰে, যদি 10টা পোষ্ট ওলায়, 90 জন ল'ৰা এনেই বহি থাকিব। যদি 100 জন ল'ৰাৰ 40 জনে বা 60 জনে 60% ডিগ্ৰী কৰিব ধৰিলোঁ, 60 জনে ডিগ্ৰী কৰিলে, তেতিয়া মাত্ৰ এনেই 100টাৰ মাজত কম্পিটিশ্যন হ'লেই, কিন্তু এইবাৰ 60টাৰ মাজতে কম্পিটিশ্যন হ'ব। বাকীখিনি যদি কোনোবাই আই টি আই কৰে, কোনোবাই বিভিন্ন ধৰণৰ কোৰ্চ চাৰ্টিফিকেট কোৰ্চ আছে, বা বিভিন্ন ধৰণৰ ডিপ্ল'মা কোৰ্চ আছে, এইবিলাক কৰে, তেতিয়াহ'লে কম্পিটিশ্যনটো কমি যাব, নিজৰ নিজৰ ফিল্ডত কম্পিটিশ্যন সুবিধা হ'ব লোৱাৰ কাৰণে। আই টিত পোষ্ট ওলালে 10 জন, যদি ল'ৰা 15 জন থাকে মাত্ৰ, এনেকুৱা ধৰণৰ কিছুমান আমাৰ কোৰ্চ আছে, যিবিলাক কোৰ্চৰ জৰিয়তে আমি চাকৰি গভমেণ্ট চাকৰিও পাব পাৰোঁ, বা আমি গভমেণ্ট চাকৰি নাপালেও এটা ভাল ইনকাম ৰেভিনিউ আমি জেনেৰেট কৰিব পাৰোঁ। কেনেকুৱা ধৰক, আপুনি আজিকালি পাম্প অপাৰেটৰ মানে মটৰ চটৰ যিবিলাক থাকে, এইবিলাক ভাল কৰা মানুহ, সেইবিলাক কামত আপোনালোকৰ ইমান ডিমাণ্ড হৈ বাঢ়ি গৈ আছে ডেইলি, সকলোৰে ঘৰত আজিকালি মটৰ মানে প্ৰায় সকলো বুলি নকওঁ বাৰু, প্ৰায় 70% ঘৰত এইবিলাক বস্তু ইউজ কৰা হয়, কিন্তু এইবিলাক বস্তু তাৰ নিজে ভাল নকৰে,
কিবা অলপ বেয়া হ'ল বা ফিট কৰিলে কিবা কৰিলে শ্বৰ্ট চাৰ্কিট হ'ল কিবা হ'ল নিজেতো ভাল নকৰে এজন পাম্প অপাৰেটৰৰ প্ৰয়োজন আপুনি আহি মটৰ দুটা ছুইচ ভাল কৰি অকণমান কিবা কৰা মানে 500 টকা আপুনি পাব দিনটোত এটা মটৰ মানে এটা যদি কাম কৰে এনেকুৱা ধৰণৰ আমাৰ ডেইলি কাম বাঢ়ি গৈ থাকে আজিকালি গাড়ীয়ে কিমান অজস্ৰ গাড়ী হৈ গৈছে বাইক হওক চাৰিচকীয়া হওক অজস্ৰ হৈ গৈছে যদি আপুনি এজন মানে ভাল মেকানিক হ'ব পাৰে তেতিয়াহ'লে আপোনালোক এজন চাকৰিয়ালকৈ সৰু সুৰা চাকৰিয়াল এজনতকৈ ভাল ইনকাম আপুনি কৰিব পাৰিব ঠিক তেনেদৰে আপুনি আজিকালি ৱাল পেইণ্টিং বা এনেও কিছুমানে পেইণ্ট কৰে ছবি আঁকে মই এটা ছবি আঁকিছোঁ সেৱাগৰ এইটো ছবি এইটো এইটো পিকচাৰৰ দাম 1000 টকা ঠিক তেনেকুৱা মানে অকল আঁকাটো 1000 টকা বনোৱাটো আৰু বেলেগ 500 টকা ঠিক এনেকুৱা ধৰণৰ আপোনালোকৰ যিবিলাক প্ৰতিভা আছে বা আপোনালোকৰ যিবিলাক লাইন ভাল পায় সেইবিলাক লাইনত যদি আপুনি যাই কিনে ইম্প্ৰুভ কৰে নিজকে আপোনাৰ যদি প্ৰফাইলটো ডেভেলপ কৰে তেনেহ'লে এজন সৰু সুৰা চাকৰিয়ালকৈ আপুনি বেছি ইনকাম কৰিব পাৰিব আপুনি চাওক যদি আপুনি ধৰক ভাল ছবি আঁকিব পাৰে তেতিয়াহ'লে আপুনি ছবি অঁকা লাইনতে গুচি যাওক ভাল পেইণ্ট ৱাল পেইণ্ট কৰিব পাৰে তেনেহ'লে ৱাল পেইণ্ট আজিকালি ঘৰত ৱাল পেইণ্টিং সকলোৱে কৰে প্ৰায় এনেকুৱা ধৰণৰ লাইনত গুচি যাওক ডিগ্ৰীটো আপুনি ডিষ্টেঞ্চ ফুডতো কৰি থাকিব পাৰিব আইডলতে হওক নাইবা কে কে এইচতে হওক আপুনি ডিগ্ৰীটো ডিষ্টেঞ্চ অডিঅ' মুডতো আপুনি ডিগ্ৰীটো কৰিব পাৰিব এইবিলাক কোৰ্ছ কৰিও বা এইবিলাক ছাইডত আপুনি নিজকে ইম্প্ৰুভ কৰিও আপুনি যদি নিজে কিছুমান কাম পাৰে যেনে পেইণ্টিঙৰ কাৰণে অলপ শিকিলে তাৰপিছত আপুনি কাম কেনেকৈ পাব বস্তুবিলাকত আপুনি নিজৰ এটা পাৰিলে ইউটিউব চেনেলে খুলি লওক নহ'লে ফেচবুকততো আজিকালি সকলোৰে ফেচবুক থাকে তাতে আপুনি ধুনীয়া ধুনীয়া আৰ্ট কৰি দি দিয়ক বা ইনষ্টাগ্ৰামত দিয়ক আজিকালি নিজক মানে শ্ব' কৰাৰ কাৰণে বিভিন্ন মাধ্যম আছে আপুনি জাষ্ট অকণমান নিজক কষ্ট কৰিলে হ'ল আপুনি নিশ্চয় সফলতা পাব আজিকালি মানে ডিজিটেল যুগটো ডিজিটেল যুগত আপোনাৰ ইমান চিন্তা কৰিব লগা নাই আপুনি গাঁৱৰ ভিতৰত ক'ৰবাত একদম মানে ভিতৰৰ এলেকাত সোমাই থাকিলেও টেনশ্যন নাই নেটটো যিটোকে আছে ইণ্টাৰনেট যিটোকে আছে আপোনাৰ কোনো টেনশ্যন নাই আপুনি ভাল যদি কাম কৰিব পাৰে আপুনি নিজে নিজে কানেকশ্যন পাবহি পাব গতিকে বন্ধুসকল যিখিনি আমাৰ এভাৰেজ ষ্টুডেণ্ট আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বিশেষকৈ কাৰণ এনেকুৱা মই বহুত দেখিছোঁ আমাৰ ওচৰত এলেকাত ডিগ্ৰীসকলে কৰে কিন্তু ডিগ্ৰী কৰি উঠি কি কৰে বেলেগ একো কাম নাই আৰু উপায় নাই কি কৰিব এতিয়া ডিগ্ৰী পাছ কৰিলে এতিয়াতো ক'ব কি মানে পইচা নিদিলে আৰু আজিকালি চাকৰি নহয় সেইকাৰণে এনেই আছে ঘৰত এনেকুৱা হৈ গৈছে কিন্তু আপুনি ডিগ্ৰীটো 3 বছৰ এটা ৰেগুলাৰ ডিগ্ৰী কৰি আপুনি যিখিনি কাম কৰিব তাতকৈ যদি আপুনি ডিপ্ল'মা বা এনেকুৱা কোৰ্চ এটা কৰি লয় আপুনি নিজকে বহুতখিনি মানে সেই হ'ব পাৰিব আত্মনিৰ্ভৰ হ'ব পাৰিব আপুনি নিজে নিজেই তাৰ লগতে আপুনি কে কে উচ্চত বা অডিঅ'ত যিকোনো স্থায়ীত আপুনি ডিগ্ৰীটো কৰি থাকিব পাৰে একো কথা নাই আজিকালি ইকুৱেল ভেলু আপোনাৰতো চাৰ্টিফিকেটত ইকুৱেল ভেলু আপুনি ৰেগুলাৰ ডিগ্ৰী কৰিও সেইখন চাৰ্টিফিকেট এপ্লাই কৰিলে যিমান ভেলু থাকিব আপুনি কে কে উচ্চত বা আইডলত ডিগ্ৰী কৰি হয় আপোনাৰ চাৰ্টিফিকেট একেই ভেলু থাকিব গতিকে বন্ধুসকল যদি আপোনালোকে ভিডিঅ'টো ভাল পায় লাইক কৰিব কমেণ্ট কৰিব অকণমান ভিডিঅ'টো দীঘল হ'ব পাৰে সাধাৰণ গোটেই ভিডিঅ'টো যিহেতুকে যদি চাইছে যিসকলে কমেণ্ট এটা কৰিব আৰু পাৰিলে শ্বেয়াৰ কৰি দিব আজিলৈ মানে বাই বাই।